নমস্কাৰ প্ৰিয় বন্ধুসকল আমাৰ চেনেল লিপ চেনেলৰ সকলোকে পুনৰ স্বাগতম জনালো বন্ধুসকল আমি বৰ্তমান আছো সিঙাৱত পাছিগাঁৱত যেতিয়া আজি ৰাখৰ প্ৰীতি ভোজ আজি ৰাখৰ প্ৰীতি ভোজ বছৰৰ শেষৰ দিনটো নহয় এতিয়া আমি সেই স্থানলৈ আপোনালোকক লৈ যাম আজি প্ৰীতি ভোজ খোৱা আজি ৰাখৰ শেষত আমাৰ আইসকলে যুৱক যুৱতীসকলে প্ৰীতি ভোজ পাতিছে তালৈ মোকো নিমন্ত্ৰণ কৰিছে ময়ো আহিছোঁ আৰু মই অহাৰ লগতে আপোনালোকক পৰিৱেশলৈ লৈ যাবলৈ চেষ্টা কৰিছোঁ এতিয়া আহক আমি সকলোৱে যাওঁ আৰু এই আমাৰ ল'ৰা বাবাটো কেনেকুৱা লাগিছে ভাল লাগিছে বাবু তোমাৰ নামটো কি আছিলে অঁ ঠিকে আছে আহিছে ন বাৰু হওক দিয়া আৰু আমি সকলোৱে উদযাপন কৰোঁ আমি সকলোৱে আহিছোঁ নমস্কাৰ খুৰা নমস্কাৰ আজি যিহেতু আমাৰ আনন্দৰ দিন তাতে বছৰৰ শেষৰ দিন আকৌ অহা আমাৰ চৌবিছ চনৰ প্ৰথম দিন অহা কাইলৈ ৰাস উদযাপনৰ শেষত আমাৰ আনন্দৰ যি প্ৰীতি ভোজ এই প্ৰীতি ভোজ অনুষ্ঠান কৰা হৈছে ইয়াত যাতে সকলোখিনিৰ ওপৰত আপোনালোকে জনাব আমি প্ৰথমে আমি আপোনাৰ চেনেললৈ আমাৰ শুভেচ্ছা জনালোঁ যে নতুন বছৰ আহিছে আৰু যোৱা পুৰণি আজি যিটো বছৰ গৈ আছে এই বছৰটোতো আমি বিভিন্ন সময়ত আপোনাক লগ পাইছোঁ লগ পাই পেলাই যিকোনো মুহূৰ্তত আপোনাক লগ পাই পেলাই যিকোনো কথা বতৰা হ'লেও আৰু আপোনাৰ যিটো মই কষ্ট দেখিছোঁ শেহতীয়াকৈ আজি তিনি বছৰ ধৰি যে আপুনি মই মানিছোঁ ক'বলৈ গ'লে আচলতে এইটো এইটো মই সমত কৰা নাই যে আপুনি ইমান কষ্ট কৰিছে সিদিনাখনে মই দেখিছিলোঁ যে আমাৰ যিদিনাখন ৰাস হৈছিল এই একেৰাহে তিনি ঘণ্টা ধৰি আপুনি একেবাৰে মানে খাৰা হৈয়ে থাকিল তো আমাৰ উদ্দেশ্য হ'ল যে আমাৰ ল'ৰাটো মোৰ ভতিজা ল'ৰা এই ভতিজা ল'ৰা আজি দীপজ্ঞান দীপজ্ঞান যাতে জনসাধাৰণৰ মাজত আৰু পপুলাৰ হওক আৰু বিখ্যাত হওক এইটো আমি ভগৱানৰ ওচৰত কামনা কৰোঁ আৰু দুই নম্বৰতে কথা হ'ল কি যে আগন্তুক দিনবোৰ যাতে সময় হওক গোটেই দেশ তথা জনসাধাৰণ আৰু আমাৰ তৰফৰ পৰা আপোনাক আমি আশীৰ্বাদ প্ৰদান কৰিছোঁ আৰু ভগৱানে আপোনাক কৃপা কৰক আপোনাৰ ধৈৰ্য মানিছোঁ গতিকে মই আচলতে ক'বলৈ গ'লে মই চেলুট দিছোঁ কৃষ্ণ আপোনালোকে এইখিনি প্ৰেৰণা দিয়াৰ বাবে আমি আগবাঢ়িব পাৰিছোঁ আৰু আপোনালোকৰ মৰম চেনেহেৰে আমি আগবাঢ়িব পাৰিছোঁ আপোনালোকৰ এইখিনি এইধৰণে যদি আপোনালোকে কোনো মৰম নকৰে তেতিয়া আমি আগবাঢ়িব নোৱাৰোঁ তাৰ বাবে মোৰ চেনেলৰ তৰফৰ পৰা ধন্যবাদ জনাইছোঁ আৰু মোৰ নিয়া ভৰা মৰম ঠিক আছে পুনৰ নতুন বছৰৰ শুভেচ্ছা আগতীয়াকৈ জনালো জয় অসম জয় অসম আজি দিনটোত আমাৰ এটা বিশেষ দিন ন বিশেষ দিন ৰাসৰ শেষত আমাৰ বছৰৰ শেষ দিন আকৌ অহা কাইলৈ পৰা নতুন বছৰ আমি ভালকৈ ভালকৈ পাৰ কৰিলো শেষত মই শুনিছো মোৰ চেনেল চাই বা মোক কেনেকুৱা লাগে
নমস্কার পুতলা নমস্কার নমস্কার হয় যেতু আপুনি আমাৰ গাঁৱৰে এজন বিভিন্ন অনুষ্ঠানত বিয়া সভাহত আপুনি বেণ্ড পাৰ্টি বজাই আহি আছে এটা কিমান বছৰ ভৰি দিলে আপোনাৰ মই এতিয়া এই অনুষ্ঠানটো আগবঢ়াই নিয়াৰ কিমান বছৰ ভৰি দিলে প্ৰায় 30 হৈ গ'ল 30 বছৰ পাৰ হৈ গ'ল 30 বছৰ অতিক্ৰম কৰিছে তেখেতসকলে আপোনালোকৰ দলৰ কেইজন আছে আমাৰ পাঁচজন আছে পাঁচজন দলৰ ন হয় আপোনালোকৰ ইষ্টিমেণ্ট কি কি আছে পেপাৰ ডাবল পেপাৰ আছে ডাবল পেপাৰ আছে আৰু ড্ৰাম চাইডাম আৰু জুনুকা হয় হয় আপোনালোকৰ টীমটোত কিমানজন আছে সদস্য আমাৰ এনেই পাঁচজন আছোঁ পাঁচজন সদস্য পাঁচজন হয় পাঁচজন সদস্য এনেই ভাল লগা বেয়া লগা ক'ৰবাত তেনেকুৱা ঘটিছিল নেকি বেয়া লগা ক'তো আমাৰ এতিয়ালৈকে কোনো কমপ্লেইনটো অহা নাই বাৰু কমপ্লেইন হোৱা নাই 30 বছৰৰ ভিতৰত ক'তোতে আপোনালোকৰ তেনেকুৱা বেয়া লগা পৰিৱেশ বেয়া লগা হোৱা নাই আমি ধৰা লক্ষীপুৰৰ পৰা ধৰা ইফালে আপোনাৰ মঙলদৈলৈকে আমি মঙলদৈলৈকে আৰু ইফালে আপোনাৰ ধৰক হেৰি এইটো কি বুলি কয় মাজুলী হয় আমি তালৈকে আমি আমাৰ কাৰ্যসূচী চলি আছে চলি আছে একদম ভালদৰে আপোনালোকৰ মাজত যেতিয়া প্ৰথমৰ পৰা আৰম্ভণি কৰিছিলে তাৰপিছত আপোনালোকৰ মাজৰ পৰা কোনোবা হেৰাই গৈছে নেকি বা কোনোবা আছে এজন হেৰাইছে বাৰু এজন হেৰাইছে নামটো প্ৰকাশ কৰিব আপোনাৰ দয়াল চবৰ কিমান বছৰ হ'ল তেখেত তেখেত এনেই যোৱা বছৰ ঢুকাইছে হাবি পালৰ নাছিল হাবি পালৰ আছিল আমাৰ ইয়াৰে ওচৰত হাবি পালৰ আছিল তেওঁ কি হৈ আছিলে বাঁহীত আছিল তেওঁ মানে চাইডামত আছিলে সৰু বাজনাটো আছিলে ঠিক আছে এতিয়া আকৌ সুন্দৰ এটা গীত শুনো ঠিক আছে কোন কি শুনাব আমাক আমি এতিয়া এটা বিহুৱে দিওঁ আৰু অঁ বিহু ন ঠিক আছে এতিয়া আমাক বিহু শুনাব বতৰত নহয় বিহু বতৰ হয় বিহু বতৰত বিহুৱে দিওঁ এতিয়া মাক পাইছেহি আৰু বতৰ বুলি ক'ব পাৰিম আৰু বছৰৰ শেষৰ দিন আজি হয় হয় আজি ডিচেম্বৰ লাষ্ট ডিচেম্বৰ আৰু অহা কাইলৈ পৰা আমাৰ আকৌ নতুন বছৰত ভৰি দিম ভৰি দিম হয় হয় শুভেচ্ছা থাকিল আপোনাক হয় আৰু সকলোকে শুভেচ্ছা জনালোঁ হয় আচ্ছা আমি নতুন আমি বিহু এটাই আৰম্ভ কৰোঁ ঠিকে আছে হয় চবেই হেপী নিউ ইয়াৰ বুলি হেপী নিউ ইয়াৰ Happy New Year! Happy New Year! Happy New Year!
অধিবেশন তো বিদায় দিবলৈ ওলাইছো হয় সমাগত হয় ছবিছ গাদৈবলৈ ওলাইছো গটিকে আমাৰ সুন্দৰ এটা প্ৰীতিভোজ হয় হয় গটিকে সুন্দৰ প্ৰীতিভোজত সব ছালি চাই ওলাইছিল ছালি চাই ভাল লাগিছে ভাল লাগিছে ভাল লাগিছে ধুনিয়া কৈ যাতে বিদায় দিব বছৰ ন আৰু নতুন বছৰটো আদৰিবলৈ ওলাইছো সব ভাবে যাতে সুখ শান্তি হওক ঠিক আছে নমস্কাৰ সঞ্জিতা নমস্কাৰ নমস্কাৰ আমাৰ লাখৰ অন্তৰত ভাল কাম কৰি আছা ভাল লাগিছে তাকে আপোনালোকৰ আশীৰ্বাদ মৰম এইখিনি আগবাঢ়িছোঁ যে আপোনালোকে এই ধৰণে আমাৰ প্ৰেৰণা যোগাই আছে সকলোকে আহ্বান জনাইছো আমাৰ দীপজ্যোতি দীপ জ্ঞান চেনেলটো সকলোৱে ছাবস্ক্রাইব কৰক বৰ সুন্দৰ সুন্দৰ তেওঁ ভিডিঅ' দি আছে বৰ ভাল কাম কৰি আছে আজি দিনটোৰ উপলক্ষে অকণমান জনাব নেকি আজি শেষৰ দিন আৰু অহা কাইলৈ আমাৰ কেনেকৈ আমি পাৰ কৰিলোঁ আৰু কেনেকৈ আৰম্ভ কৰিম এই বিষয়ে অকণমান বছৰটো আহি থকা নতুন 2024 বছৰটো সকলোৰে কাৰণে ভাল হওক সকলোৰে আশাবিলাক হওক যোৱা বছৰকেইটাত আমাৰ বহুত দুৰ্যোগৰ মাজেৰে পাৰ হৈছে বুলি ক'ব লাগিব কাৰণ আজি আমাৰ যিহেতু কীৰ্তিভোজ ৰাসৰ অন্তত আমাৰ সকলো যুৱক যুৱতী গোট খাই যাতে কীৰ্তিভোজ খায় শেষত আজি এটা বিশেষ দিন আমাৰ 2023ক আমি বিদায় দিম হয়নে আমি 2024ক আকৌ আমাৰ কাইলৈ নতুন এটা জীৱনলৈ গৈ আছো বুলি ক'ব পাৰি নতুন জীৱন বা নতুন বৰ্ষটোক আমি আদৰিব লাগিব আজি এটা দিনতো এটা আমাৰ সৌভাগ্য দিন বুলি ক'ব লাগিব কিয়নো যে বহুদিন তেওঁলোকে অফাৰ কৰাৰ পাছত যোৱা সকলৰ মাজত ঘূৰি গ'ল এই ৰাসটো যথেষ্ট সুন্দৰ আৰু উপভোগ হৈছে তাৰ লগতে মানে এটা কথা ক'ব লাগিব যে যি স্থলীটো স্থলীত আমি আমাৰ ৰাস উদযাপন হ'ল সেইখন সেই জেগাটোৰ নাম আছিলে বামুণৰ ভূলি তাত মানে আদিতে কেইজন মানুহ বামুণ মানুহে তাত মানে মানে বাস কৰিছিলে আৰু তেওঁলোকে সেই ভুলিত পানী খাইছিলে ভুলিত পানী খাইছিলে গতিকে সেইকাৰণে সেই কামটো ডাঙৰ কালৰ পৰাই এই জেগাটোত দেখিছোঁ আৰু এতিয়া আমাৰ প্ৰায় 17 বছৰ 18 বছৰ বয়সত
University
মাইকেল স্মিথ তেওঁ باي باي كوديا خبر لايبا نو باي باي كوديا باي باي كوديا باي باي كوديا يا خوكولو بوهي سي باي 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 مانا جنيا باي باي دي سي مانا جنيا باي باي دي سي باي باي ديا باي باي ديا مانا جنيا بوهي سي باي باي دي سي يا مانا بابا আইটেম আছে মাংস মাছ আৰু আৰু পনীৰ পনীৰ আছে ইতিমধ্যে ৰাতিপুৱা আমাৰ চাহ চলিল ৰেড চাহ আছে ডিম আছে কল আছে লগত বিস্কুটো আছে কিবা কিবি সুন্দৰভাৱে চলিলে এতিয়া আমাৰ দুপৰীয়া আহাৰৰ ইয়া জোগাৰ ধৰিছো ঠিক আছে ঠিক আছে
أي ماتي আমার জ্যেষ্ঠ সম্মানীয় ব্যক্তি সকল أنا أحب أن أكون في المكان الذي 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 أحب أن أكون في المكان الذي
ها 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 ها
راحت بلا بنا كده هاشي لبلا جيتولا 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 راحت كي هاشي لبنا بشاي كويس لبلا
আমি সমূহ অসমবাসী রাইজক নতুন বছৰৰ শুভেচ্ছা জনাইছো হেপি নিউ ইয়াৰ হেপি নিউ ইয়াৰ জয় অসম